ৰিজাল্ট মোৰ নাম নমিতা গগৈ মই জামিয়া পা আহিছোঁ মই ইয়ালৈ প্ৰথম মানুহজনৰ গা ভাল নহৈছিলে 2018 চনতে অহা জুলাই মাহত কিডনি প্ৰব্লেম তেওঁ প্ৰথমতে বহুত ভাগৰিলোঁ কান্দি কান্দি একো বাট নেদেখা হৈছিলোঁ মই ইয়ালৈ যেতিয়া আহিলোঁ আহিলে মই বহুত পৰিত্ৰাণ পালোঁ বহুত শক্তি পাইছোঁ মই যদিও আজিও মই ট্ৰিটমেণ্ট কৰিছোঁ যদিও মই বহুত শক্তি পাইছোঁ ঈশ্বৰক জানি আৰু মই তেওঁ আইচিউত থাকিবলগীয়া হৈছিল দুবাৰতে মই প্ৰাৰ্থনা কৰি কৰি সকলোকে মই কওঁ নামঘৰ মানুহ সকলোকে প্ৰাৰ্থনা কৰিবলৈ কওঁ তেওঁ সেই তেনেকৈ সুস্থ হ'ল তেওঁকো কওঁ তাৰপিছত মই ডক্টৰে এনেকুৱা এটা পৰীক্ষা ল'লে সেইটো পৰীক্ষা মানে বাহিৰত যাব লাগে সেইটো এসপ্তাহৰ ভিতৰত আহিব সেই পৰীক্ষাটো তাৰপৰা সেই সেইটো যদি পজিটিভ হয় মানে মোৰ বহুত মানে কি বুলি ক'ম তেওঁ মানে তাত চিকিৎসা কৰিব নোৱাৰিব মানে তাত তাৰপিছত যেতিয়া নেকি মই সেইটো পৰীক্ষাটো চেম্পলটো যেতিয়া দিবলৈ হ'ল মই দিলোঁগৈ এছআইলত দিয়াৰ লগে লগে মই প্ৰাৰ্থনা কৰিলোঁ সেই প্ৰভু তুমি নৰ্মেল কৰা এই পৰীক্ষাটো মই সেই বুলি কৈ প্ৰাৰ্থনা কৰি প্ৰভু যিছোঁ মই ধ্যান কৰিলোঁ ইয়াত আহি মই লগৰ লগত প্ৰভু যিছোঁ ওচৰত হেৰি প্ৰাৰ্থনা কৰিলোঁ মই পইচা এহেজাৰ দিম পৰীক্ষাটো যাতে নৰ্মেল আহে সেই তেনেকৈ এসপ্তাহৰ পিছত নৰ্মেল আহিলে সেই আজি মই এই পইচা এহেজাৰ দি হেৰি কৰি দিবলৈ আহিছোঁ আশীৰ্বাদ ল'বলৈ তাৰপিছত আৰু মোৰ বহুতো আছে হাইক হেমন্ত গগৈ ভিডিঅ' চাইছিলোঁ মই তেনেকৈ চাই চাই মানুহজনক নিওঁতে এদিন স্কুটি এক্সিডেণ্ট হ'ল আগত গাহৰি এটা সোমাই দিলেহি মোৰ হাতখন ফ্ৰেকচাৰ হ'ল কিন্তু তাৰ একো নহ'ল তাৰ হাতত পোহৰটো আছিলে কাৰণে তাৰ একো নহ'ল মই দুখ পালোঁ হ'লেও মোৰ এইটো এমাহ দিন ৰেষ্টত থ'ব কৈছিলে মই চাৰিদিনতে ইয়ালৈ আহি মই সকলো ভাল পালোঁ মই টেবলেট চেবলেট একোৱে নহয় আজি মোৰ একদম সম্পূৰ্ণ সুস্থ হাত একোৱে নাই হোৱা মোক এয়া মোৰ সাক্ষ্য আছিল ঠিক আছে